কৈলাশপুৰ গাঁও পঞ্চায়ত ভিত্তিত জনগোষ্ঠীয় সাংস্কৃতিক সমাৰোহ অনুষ্ঠান। মুখ্য আকৰ্ষণ বিশিষ্ট সাংবাদিক অনুপম চক্ৰৱৰ্তী। মাৰ্ঘেৰিটা মহকুমাৰ অন্তৰ্গত অৰুণাচল সীমামূৰীয়া অঞ্চল কৈলাশপুৰ গাঁও পঞ্চায়তৰ অন্তৰ্গত 2 নং বেতনী ৰাজহুৱা খেলপথাৰত জনগোষ্ঠীয় সাংস্কৃতিক সমাৰোহ অনুষ্ঠান আয়োজন কৰে। সময়ৰ পৰিৱৰ্তনৰ সোঁতত পৰি অসমৰ জাতি জনগোষ্ঠীৰ পুৰণি কৃষ্টি সংস্কৃতিৰ স্বকীয় বৈশিষ্ট্যসমূহ হেৰাই যাবলৈ ধৰিছে। এনে জাতি জনগোষ্ঠীৰ সংস্কৃতিক জীয়াই ৰখাৰ স্বাৰ্থত কেইবাটাও জাতীয় জনগোষ্ঠীৰ দল সংগঠনে এক গোট হৈ কৈলাশপুৰ পঞ্চায়তৰ ভিত্তিত জনগোষ্ঠীয় সাংস্কৃতিক সমাৰোহ এদিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত কৰে। পুৱা উদযাপন সমিতিৰ জাতীয় জনগোষ্ঠীৰ জাতীয় পতাকা উত্তোলন কৰে সভাপতিসকলে। মঞ্চ মুকলি কৰে স্থানীয় মহিলা শিল্পীৰ সমবেত গীতে। জনগোষ্ঠীয় সাংস্কৃতিক সমাৰোহ উপলক্ষে স্মৃতিগ্ৰন্থ ৰামধেনুৰ উন্মোচনী কৰে ডাক্তৰ অজিত কুমাৰ বৰুৱাই। নিৰ্দিষ্ট বক্তা হিচাপে উপস্থিত থাকে ৰাষ্ট্ৰীয় পৰ্যায়ৰ বঁটাপ্ৰাপ্ত পেঙেৰীৰ বিশিষ্ট সাংবাদিক ৰবীন মৰাণ। DY365ৰ জ্যেষ্ঠ সাংবাদিক অনুপম চক্ৰৱৰ্তীৰ সৈতে বিশেষ অনুষ্ঠান আয়োজন কৰাৰ উপৰিও সন্ধিয়া স্থানীয় শিল্পীসকলৰ দ্বাৰা বৰ্ণাঢ্য সাংস্কৃতিক অনুষ্ঠান আয়োজন কৰে। কৈলাশপুৰ শাখা ছাত্ৰ সন্থাৰ তৰফৰ পৰা আন্তৰিক অভিনন্দন জ্ঞাপন কৰিছোঁ। আজি আমি বৃহত্তৰ কৈলাশপুৰ পঞ্চায়তৰ অন্তৰ্গত আটাইকেইটা স্থানীয় জনগোষ্ঠীয় সংগঠন একত্ৰিত হৈ আমি এই 2 নং বেতনী ৰাজহুৱা খেলপথাৰত আজি এখনে আমি জনগোষ্ঠীয় সাংস্কৃতিক সমাৰোহ আয়োজন কৰিছোঁ। আমাৰ এই সমাৰোহখনিৰ মুখ্য উদ্দেশ্য হৈছে আমাৰ মাজৰ পৰা হেৰাই যাব বিচৰা যিবোৰ আমাৰ জনগোষ্ঠীসমূহৰ সংস্কৃতি, সেই সংস্কৃতিসমূহ আমি জীয়াই ৰাখিব বিচাৰিছোঁ। আমাৰ এই সংস্কৃতিসমূহ আমি অসমৰ ৰাইজৰ মাজত আমাৰ এই ভিতৰুৱা এই কৈলাশপুৰ অঞ্চলতো যে আমাৰ বিভিন্ন ধৰণৰ ভাষাভাষী জনগোষ্ঠীৰে আমি একত্ৰিত হৈ আমি ইয়াত বাস কৰি আছোঁ আৰু আমাৰ এই কৈলাশপুৰ নিচিনা আমাৰ ভিতৰুৱা অঞ্চলটোতো যে আমি বিভিন্ন আমাৰ দিশত আমি সাংস্কৃতিক ক্ষেত্ৰতো আমি পিছ পৰি থকা নাই, সেইটো আমি অসমৰ ৰাইজক আমি জনাব বিচাৰিছোঁ। আৰু আমাৰ এই সমাৰোহখনিত আমাৰ প্ৰায় 9টাকৈ জাতীয় স্থানীয় আমাৰ জাতীয় সংগঠনে আমি একত্ৰিত হৈ আমি সমাৰোহখনি আয়োজন কৰিছোঁ। আৰু আমাৰ এই সমাৰোহখনিৰ আজি প্ৰায় বিভিন্ন ধৰণৰ কাৰ্যসূচী ইতিমধ্যে হৈ গৈছে আৰু আমাৰ সন্ধিয়া ভাগলৈ আমি আমাৰ এঘণ্টীয়া আমি লাইভ প্ৰগ্ৰেমো আমি ৰাখিছোঁ। আৰু এই অসমৰ ৰাইজক এটাই জনাব বিচাৰোঁ যে আমাৰ এই ভিতৰুৱা কৈলাশপুৰ অঞ্চলটোৰ পৰা আমি যাতে আমি এটা সুস্থ বাতাৱৰণে আমাৰ সাংস্কৃতিক ক্ষেত্ৰখনলৈ আমি এটা সুস্থ বাতাৱৰণ পঠিয়াব আমি পঠাবলৈ সক্ষম হওঁ তাৰে আমি আশা কৰিছোঁ। আৰু সদৌশেষত মই সকলো ৰাইজলৈ ধন্যবাদ জ্ঞাপন কৰি ধন্যবাদ। আৰু আমাৰ ভিতৰুৱা এই অঞ্চলৰ যি লুপ্তপ্ৰায় সংস্কৃতিসমূহ
মার্ঘেৰিটাৰ পৰা অৰুণ ভূঞাৰ ৰিপৰ্ট অসম টুডে'।